हेलो दोस्तों, वेलकम बैक टू माय यूट्यूब चैनल। भाले आसेने आपनालोक बंधुসকল? আজি মই आपनालोকক দেখাম মহাবাহু ব্ৰহ্মপুত্ৰৰ উত্তৰ পাৰে অৱস্থিত জ্ঞানৰ মন্দিৰ তেজপুৰ চৰকাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়খন। তো আহক বন্ধুসকল, আমি তেজপুৰ চৰকাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়লৈ যাত্ৰা কৰো। বন্ধুসকল, এইখনে হল ঐতিহ্যমণ্ডিত তেজপুৰ চৰকাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়। এই বিদ্যালয়খন 1868 চনত স্থাপন কৰা হৈছিল। এইখন হল তেজপুৰ মহাবিদ্যালয়লৈ সোমাই যোৱাৰ মুখ্য দুৱাৰ। আহক বন্ধুসকল, এই মুখ্য দুৱাৰেদি আমি সোমাই যাওঁ ভিতৰলৈ আৰু লগতে বিদ্যালয়খনৰ বিষয়ে আপোনালোকক অলপ কওঁ। বন্ধুসকল, ময়ো এখন বিদ্যালয়ৰে ছাত্ৰ। মই 2015 চনত এই বিদ্যালয়ৰ পৰাই HSLC পাছ কৰিছিলোঁ। এয়া আমি পঢ়ি থকাৰ সময়ৰে ৰুম, এতিয়া ভাঙি গৈছে। এয়া ক্লাছ 5ৰ ৰুম, এইফালে এয়া ক্লাছ 6ৰ ৰুম। এতিয়া ৰুমবোৰ ভাঙি গৈছে আৰু আমি পঢ়ি থকাৰ সময়ত এইটো আছিল আমাৰ সাইকেল ষ্টেণ্ড। এইটো চাওক বন্ধুসকল, এইটো আছিল আমাৰ সাইকেল ষ্টেণ্ড। এতিয়া ৰুমবোৰ নতুনকৈ এইফালে বিল্ডিং বনাইছে ক্লাছ 5-6ৰ কাৰণে। আমি পঢ়ি থকা সময়ত আমি ইয়াতে পঢ়িছিলোঁ। এই ৰুমবোৰত আমি পঢ়ি থকা ৰুমবোৰ এতিয়া ভাঙি গ'ল। এতিয়া নতুনকৈ নিৰ্মাণ কৰিছে এইফালে বিল্ডিং। এতিয়া ইয়াতে হয় ক্লাছবোৰ। এইটো বিল্ডিং চাওক। বন্ধুসকল, 1868 চনতেই তেজপুৰৰ ৰাইজ আৰু ব্ৰিটিছ চৰকাৰৰ প্ৰচেষ্টাত এই বিদ্যালয়খন স্থাপন কৰা হৈছিল। চাওক এবাৰ বিদ্যালয়খন কিমান ডাঙৰ। সামাজিক, ৰাজনৈতিক আৰু সাংস্কৃতিক দিশবোৰত এই বিদ্যালয়খনে আগবঢ়োৱা অৱদানেৰে উপকৃত হৈছে সমগ্ৰ অসমীয়া জাতিটো। আৰু তেজপুৰ চৰকাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয় মানেই হ'ল সমাজৰ হকে কিবা এটা কৰাৰ অনুপ্ৰেৰণা জগোৱা এক স্থান। আৰু তেজপুৰ চৰকাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয় মানেই হ'ল অসমীয়া সাংস্কৃতিক আৰু শৈক্ষিক দিশৰ এক ভঁৰাল। আৰু এই বিদ্যালয়খন স্থাপন হোৱাৰ সময়ৰ পৰাই এই বিদ্যালয়খনে বহুতো গুণী জ্ঞানী ব্যক্তিক অৱদান হিচাপে সমাজক আগবঢ়াই আহিছে। আৰু বন্ধুসকল, 2018 বৰ্ষৰ নৱেম্বৰ মাহত এই বিদ্যালয়খনে সফলতাৰে সোণোৱালী 150টা বছৰ সম্পূৰ্ণ কৰে। আৰু 150 বছৰীয়া জয়ন্তী অনুষ্ঠানটি এক বছৰীয়া কাৰ্যসূচীৰে অনুষ্ঠিত কৰিবলৈ সমগ্ৰ বিদ্যালয় পৰিয়াল আগবাঢ়ি আহিছিল। আহক বন্ধুসকল, এবাৰ বিদ্যালয়খনৰ চাৰিওপাশটো ভালদৰে আমি চাওঁ। এয়া দেখিছে গছপুলি কি সুন্দৰকৈ ৰোৱা হৈছে ভেটি পেলাই। এয়া আমি পঢ়াৰ দিনৰ ৰুম, এতিয়া ভাঙি গৈছে। নতুনকৈ এইফালে বিল্ডিং নিৰ্মাণ কৰা হৈছে, আপোনালোকক মই দেখালোঁ অলপ আগত। এইফালে এইটো টয়লেট ৰুম, এইফালে পিছফালে। এইজোপা তেজপুৰ চৰকাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ আমলখি গছ। মই পঢ়ি থকা সময়ত ইয়াত যি পাথৰ মাৰি আমলখি খৰালোঁ, আমলখি খালোঁ। এদিন পাথৰ মাৰোঁতে পাথৰ এটা গৈ পেলাই মানুহ এজনৰ গাটো পৰিছিল। এয়া তেজপুৰ চৰকাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ যিখন সোমোৱা গেট, ভিতৰলৈ সোমাই অহা গেট। সেই গেটখনৰ সন্মুখত এয়া ধুনীয়াকৈ সুন্দৰকৈ ফুল পুলি লগোৱা হৈছে। এয়া চাওক বন্ধুসকল, এইটো হ'ল তেজপুৰ চৰকাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ ছায়েন্স ক্লাব। এইটো চাওক। science class. This is vice principal sir's room. This is. And this is Tezpur Sarkari Ucchotter Madhyamik Vidyalayar office room. Hokolu dhoroner kajyo kori, hokolu dhoroner officially kaam yate khonponno kora hoy. Ekhon Tezpur Sarkari Ucchotter Madhyamik Vidyalayar playground. Yat badminton, volleyball, hokolu dhoroner enekwa khel khela hoy. And ephelo class hoy. Ephelo room to class hoy. South room ke type. বন্ধু সকল এইটো হল তেজপুর সরকারি উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ পুথিভঁৰাল এইটো আৰু এই পুথিভঁৰালৰ কিনাৰতে এইটো হল তেজপুৰ সৰকাৰি উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ ৰন্ধনশাল ইয়াৰ খিচিৰি বনোৱা হয় মই স্কুলত পঢ়ি থকাৰ সময়ত খুব খিচিৰি খালো আৰু বন্ধু সকল এই জোপা হল তেজপুৰ সৰকাৰি উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ লেসু গছ এই গছজোপা মই পঢ়ি থকাৰ সময়ৰ পৰাই আছে এয়া লেসু লাগিছে সৰু সৰু এই জোপা লেসু গছ আৰু এই বন্ধুসকল ইয়াৰ পৰাই তেজপুৰ সৰকাৰি উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ পৰাই কোল পাৰ্কখন অলপ অলপ দেখা পায় এইখন চাওক কোল পাৰ্ক বন্ধুসকল এয়া হল তেজপুৰ মহাবিদ্যালয়ৰ শিক্ষকসকলৰ গাড়ী ৰখা স্থান বাইক সাইড থোৱা জায়গা আৰু এইটো হল শিক্ষকসকল বহা স্থান শিক্ষকসকলৰ ৰুম আছে ইয়াত অফিস ৰুম আৰু এইটো হল তেজপুৰ সৰকাৰি উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ শতাব্দী ভৱন এইটো চাওক এবাৰ কি সুন্দৰকৈ কি ধুনীয়াকৈ নিৰ্মাণ কৰা হৈছে বন্ধুসকল নিশ্চয় মই আজি আপোনালোকক তেজপুৰ সৰকাৰি উচ্চতৰ মাধ্যমিক বিদ্যালয়খন সম্পূৰ্ণকৈ দেখুৱালো আৰু যদি মোৰ ভিডিওটো ভাল লাগিল তেনেহলে লাইক সাবস্ক্ৰাইব আৰু শেয়াৰ কৰি দিব আৰু কমেন্ট কৰিব বন্ধুসকল আৰু মই নেক্সট ভিডিও সোনকালে আপলোড কৰিম আপোনালোকে অলপমান সময় অপেক্ষা কৰক